এটা ব্রেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো। অসম আৰু অৰুণাচলৰ মাজত সীমা বিবাদৰ যে চুক্তি আছিল সেই চুক্তি স্বাক্ষৰ কৰাৰ 48 ঘণ্টা নহওঁতে এতিয়া অসম অৰুণাচল সীমান্তত প্ৰচণ্ড গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। আজি বা দুদিনৰ পূৰ্বে 20 তাৰিখে নতুন দিল্লীত গৃহ মন্ত্ৰালয়ত দুইখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে সীমা বিবাদ নিষ্পত্তিৰ চুক্তিত স্বাক্ষৰ কৰিছিল আৰু তাৰ পাছতে আশা কৰা হৈছিল যে এতিয়া সীমা বিবাদ সমাপ্ত হোৱাৰ পিছত শান্তি আহিব, কিন্তু এতিয়া প্ৰচণ্ড গুলীচালনা হৈছে সীমান্তত। এই মুহূৰ্তৰ এই ডাঙৰ খবৰটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ। ৰামপুৰত উত্তপ্ত পৰিস্থিতি অসম অৰুণাচল সীমান্তৰ, 24 ঘণ্টা পাৰ নহওঁতে উত্তপ্ত পৰিস্থিতি হৈছে সীমা সমস্যা চুক্তিৰ স্বাক্ষৰ হোৱাৰ 48 ঘণ্টা নহওঁতে অৰুণাচলী দুৰ্বৃত্তই গুলীচালনা কৰাৰ অভিযোগ উত্থাপন হৈছে। ৰামপুৰৰ বন বিষয়াৰ দলে বন বিভাগৰ গছ ৰোপণৰ বাবে গৈছিল, তেতিয়াই গুলীচালনা। ৰঙা সংৰক্ষিত বনাঞ্চলত 30 হেক্টৰ ভূমিত গছপুলি ৰোপণৰ কাৰ্যসূচী লোৱা হৈছিল। আজি পুৱাৰে পৰা অৰুণাচলৰ দুৰ্বৃত্তই গছপুলি কাটি তহিলং কৰাৰ অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তৰ সেয়া কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। সীমা বিবাদ যি চলি আছিল অসম অৰুণাচলৰ মাজত সেয়া দুদিনৰ পূৰ্বে নতুন দিল্লীৰ গৃহ মন্ত্ৰালয়ত সেই চুক্তি স্বাক্ষৰ হৈছিল, কিন্তু তাৰ পাছতো এতিয়াও সীমা সীমান্ত অঞ্চল শান্ত হোৱা নাই। সীমান্ত অঞ্চলত এতিয়াও অব্যাহত আছে এনেধৰণৰ উত্তপ্ত পৰিস্থিতি। এনেধৰণে বহু গছ কাটি তহিলং কৰাৰ অভিযোগ উত্থাপন হৈছে। আজি অসম আৰক্ষীৰ এটা দল সেই স্থান পৰিদৰ্শন কৰিবলৈ যায়। আৰু ইয়াৰ দৃশ্যাংশ আমি সেই অঞ্চলৰ আপোনালোকক দেখুৱাই আছোঁ। বৰ্তমান ৰঙা সংৰক্ষিত বনাঞ্চলৰ 30 হেক্টৰ ভূমিত গছপুলি ৰোপণ কৰিছিল। আজি পুৱাৰে পৰা অৰুণাচলী দুৰ্বৃত্তই গছপুলি কাটি তহিলং কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক সেই স্থানৰ দেখুৱাই আছোঁ। উত্তপ্ত পৰিস্থিতিৰ তাত সৃষ্টি হৈছিল, অৱশ্যে বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণাধীন হৈছে, কিন্তু অব্যাহত আছে উত্তেজনা, চেপা উত্তেজনা এতিয়া অব্যাহত আছে। সদস্যসকলে মানে ইয়াতে নিৰণি কাম কৰি আছিলে, পুলি ভেকেঞ্চি ফিল আপ এইবিলাক কৰি, তাৰপৰা তাতে কাম কৰা ঠাইত গৈ পিনি মানে কি ফটো তুলিছে কাম কৰা মানুহবিলাকক, তাৰপৰা এই অৰুণাচলী দুজন মানুহ আহি, তাৰপৰা আমাৰ জেফেঞ্চি প্ৰেচিডেণ্টে খবৰ দিলে এনে অৰুণাচলৰ মানুহে ফটো তুলিছে কি কাৰণে তুলিছে, তাৰপৰা তেওঁ মানে আহিলে বাউণ্ডাৰীটো চাওঁচোন, আমাৰ জেফেঞ্চি বাউণ্ডাৰী এটা আছে এইটো চাবলৈ আহিছে। তেনেকুৱাতে কি হ'ল, আমিও তাহাঁতক লগ দিলোঁ, চাট দিলোঁ, তাৰপৰা আমিও লগত ওমাই গ'লোঁ। তাৰপাছত ইহঁতে মানে জংগল কাটি থকা প্ৰায় 50-60 মানুহে আহি আমাক মানে কিয় আহিছ, কোনহে এনেকৈ কৰি মানে খেদি আহিলে গোটেইখিনি বন্দুক চন্দুক লৈ। তাৰপাছত আমি বেগ হ'লোঁ, আমাৰ নিৰাপত্তাৰ কাতিৰত আমি মানে বিনা হাতত আহিছোঁ, গতিকে আমি ঘূৰি গৈছোঁ। ঘূৰি যোৱাৰ পাছত আমাক পুনৰ আমি মানে ক'তো হ'ল, কিমান কাটিলে কি কৰিলে আমিতো চাব লাগিব ন, বাউণ্ডাৰীটো এইটো চাবলৈ পুনৰ আমি মানে বেলেগ এটা ৰাস্তা দি আহিছোঁ। আগবাঢ়ি চাইছোঁ, তাৰমানে এজন মানুহে মানে পূৰা যেনেকৈ মানে আমাৰ মিনিষ্টাৰক মানে বা পাব্লিকক মানুহে চিকিউৰিটি ৰাখে তেনেকৈ ৰখি আছে মানে এজন। তাৰপাছত আমি মানে মনে মনে আহি মানে চাইছোঁ, তেনেকৈ আমাক দেখা পাই ফায়াৰিং কৰি দিছে। এইবলৈ সিমানখিনি ৰিয়েকশ্যন টাইম তেওঁলোকে পোৱা নাছিল, গতিকে আমাক খবৰ দি তাৰ পৰা আহে মানে তেতিয়ালৈকে ইয়াৰ পৰা যিসকল দুৰ্বৃত্ত আছিল ইতিমধ্যে তেওঁলোক ইয়াৰ পৰা পলায়ন কৰিলে। গতিকে অন্য সময়ত সদায় যেতিয়াই এনেকুৱা গুৰুত্বপূৰ্ণ কামত ফৰেষ্টাৰ ডিপাৰ্টমেণ্টৰ মানুহ এনেকুৱা জেগালৈ আহে, সকলোৱে আমাৰ লগত যোগাযোগ কৰি আহে, কিন্তু আজি যিহেতু তেওঁলোক অহাৰ আগতেই অন্য লেবাৰসকলৰ লগতে যিহেতু কাজিয়াটো আৰম্ভ হ'ল, গতিকে সেই কথাখিনি তেওঁলোকে আগতীয়াকৈ আমাক লগত লৈ আহিবলৈ বা খবৰ দি আহিবলৈ তেওঁলোকেও সময় নাপালে। গতিকে এই ক্ষেত্ৰত যেতিয়াই আমি এতিয়া যিহেতু এনেকুৱা ধৰণৰ ঘটনা ঘটিল, আগলৈ যথেষ্ট সতৰ্কতাৰে আমি কাম কৰিব লাগিব, আৰু এই হিচাপে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো প্ৰটেকশ্যন দিব লাগে সেইটো তেওঁলোকৰ নিজা পিনৰ পৰা আৰু আমাৰ পিনৰ পৰা যিটো সহযোগ লাগে সেইখিনি আমি যেনেকৈ কৰি আছোঁ সেইমতে কৰা যাব। চাওক, মই সেই কথাত বেছি কমেণ্ট কৰিবলৈ নাযাওঁ চুক্তিপত্ৰলৈ, কিন্তু তেওঁলোকৰ ইয়াত যি হ'ল, যিটো আপোনালোকে ইয়াত সীমা দেখিছে, ইয়াৰ পৰা একদম নিচৰ ওচৰতে তেওঁলোকৰ বসতি অঞ্চল আছে, একদম লগতে লাগি থকা বেলৰটো যিখন গাঁও আছে তেওঁলোকে একেবাৰে এই সীমাৰ একেবাৰে লগতে লাগি আছে। কিন্তু আমাৰ পিনে এইফালে বহুত দূৰলৈকে কোনো ওচৰত গাঁও নাই, আৰু বহুত দূৰলৈকে যিহেতু ফৰেষ্টৰ মানুহ আহি পেলাই সকলো সময়তে গোটেই বাউণ্ডেৰীটোত সকলো সময়তে উপস্থিত থকাটো সম্ভৱ নহয়, গতিকে সেইখিনিৰে সুবিধা লৈ তেওঁলোকে দুৰ্বৃত্তসকলে এনেকুৱা ধৰণৰ কাম মাজে মাজে কৰি থাকে। কিন্তু আমি যিহেতু আহিছোঁ, যিখিনি ডেমেজ হৈছে গোটেইখিনি আমি শুধৰাই থৈ আকৌ খুঁটাখিনি একেধৰণে যেনেকৈ আছিলে আমাৰ বাউণ্ডেৰী তেনেকৈ আমি নিশ্চিত।